গোটেই বাতৰিটো পোৱাৰ পিছতে আমি স্তম্ভিত আচৰিত হৈছিলোঁ কথাটো। আৰু মূল বিষয় হ'ল যে ইজৰাইল এখন বিদেশী ৰাষ্ট্ৰ, যে বিদেশী ৰাষ্ট্ৰৰ ভাৰতত ভাৰত চৰকাৰৰ অনুমতি লৈ ভাৰতৰ নাগৰিকৰ টেলিফোন টেপিং আৰু চোৰাংচোৱা কৰিব, চোৰাংচোৱাগিৰি কৰিবৰ কাৰণে অনুমতি দিব আৰু টেলিফোন টেপিং আৰু চোৰাংচোৱাগিৰি কৰিব, এইটোতো গণতন্ত্ৰক হত্যা কৰা হৈছে, ব্যক্তি স্বাধীনতা হৰণ কৰা হৈছে, সংবিধান উলংঘা কৰা হৈছে, এটা ফেচিষ্ট এটা মনোবৃত্তিৰে কাম কৰা হৈছে, যিটো কথা কেতিয়াও গ্ৰহণ কৰিব নোৱাৰি, আমি গ্ৰহণ নকৰোঁ, নামানো আমি এই কথাটো। আকৌ যদি কেনেবাকৈ ভাৰত চৰকাৰৰ অনুমতি নোহোৱাকৈ যদি হৈছে তেতিয়াহ'লে আৰু ভয়ংকৰ, তেতিয়া দেশৰ অখণ্ডতাৰ সাৰ্বভৌমত্বৰ প্ৰতিটো ভাবুকি হ'ব। তেনেকুৱা হ'লেতো প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়, গৃহমন্ত্ৰীৰ কাৰ্যালয়, প্ৰতিৰক্ষা মন্ত্ৰীৰ কাৰ্যালয়, আমাৰ আভ্যন্তৰীণ নিৰাপত্তা সকলো তথ্যটো লৈ যাব। কোনটো সত্য সেই কথাটো দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই মৌনতা ভংগ কৰি ৰাইজক প্ৰতিয়নযোগ্যভাৱে ক'ব লাগে কোনটো সত্য, কাৰণ দুয়োটাই দেশ বিৰোধী। ভাৰত চৰকাৰৰ অনুমতি লৈ যদি নাগৰিকৰ টেলিফোন টেকিং আৰু যদি চোৰাংচোৱা যদি গিৰি কৰি আছে তেতিয়াহ'লে এইটো সাংঘাতিক দেশ বিৰোধী এটা কাম, গণতন্ত্ৰ হত্যা কৰা হৈছে, সংবিধান উলংঘা কৰা হৈছে, ব্যক্তি স্বাধীনতা হৰণ কৰি দিয়া হৈছে, একো নোহোৱা কৰি পেলাইছে, এটা ফেচিষ্ট কাম, সেইটো সাংঘাতিক দেশ বিৰোধী এটা কাম। তো আমাৰ হাইকমাণ্ড কোন? অসমৰ উত্তৰাঞ্চলৰ ৰাইজেই আমাৰ হাইকমাণ্ড, অভিভাৱক। অসমৰ উত্তৰাঞ্চলৰ ৰাইজৰ অভিভাৱকত্বত আমি কাম কৰি আছোঁ, ভাল হৈছে ভুল হৈছে ৰাইজে দেখুৱাই দিছে, ৰাইজৰ অভিভাৱকত্বত আমি কাম কাজ কৰি আছোঁ। এতিয়া এই কথাটোকে যদি টেলিফোন টেপিং কৰি চোৰাংচোৱাগিৰি কৰি যদি ভয় দেখুৱাব খুজিছে, ভয় আমি নেখাওঁ। আৰু টেলিফোন টেপিং আৰু চোৰাংচোৱাগিৰি কৰি যদি ভাবিছে যে আমাৰ অহিংস সংগ্ৰামী সত্তাক আমাক বন্ধ কৰিব পাৰিব, অসমৰ উত্তৰাঞ্চলৰ খিলঞ্জীয়া মানুহৰ স্বাৰ্থৰ হকে কৰা সংগ্ৰাম স্তব্ধ কৰিব পাৰিব, ভুল ধাৰণা, নোৱাৰে। যিমানে টেলিফোন টেপিং বা চোৰাংচোৱাগিৰি নকৰক কিয় আমি ভয় নেখাওঁ, আৰু অসমৰ উত্তৰাঞ্চলৰ খিলঞ্জীয় মানুহৰ সুৰক্ষিত ভৱিষ্যতৰ বাবে কৰা এই অহিংস সংগ্ৰামী সত্তাক, এই যাত্ৰাক স্তব্ধ কৰিব নোৱাৰে। যে মই দুটা মোবাইল ফোন ব্যৱহাৰ কৰোঁ, তাৰ প্ৰথম মোবাইলটো মই ব্যৱহাৰ কৰিছিলোঁ যে ডিব্ৰুগড় জিলাৰ ঘৰত যেতিয়া মই উপস্থিত হৈছিলোঁ কাৰাগাৰৰ পৰা গৈ পেলাই, সেইদিনা আৰক্ষী বিভাগৰ তৰফৰ পৰা মোক প্ৰথম মোবাইলটো দিছিল। তেওঁলোকে যেতিয়া দিছিল সেই তাৰপিছত মই যিমানখিনি ব্যৱহাৰ কৰি আছোঁ, যিহেতু মই নিশ্চিত যে তেওঁলোকে নিশ্চয় মোৰ প্ৰথমবিলাক বিভিন্ন সময়ত শুনি আছিল। তাৰপিছতে মই নতুন এটা লৈছিলোঁ, নতুন নম্বৰ এটা লৈছিলোঁ, আৰু এতিয়া জানিবলৈ পাইছোঁ যে সেই নতুন নম্বৰটোতেই পেগাছাছে মানে কথোপকথনবিলাক শুনাৰ ব্যৱস্থা কৰিছিল। আমি যিহেতু এসময়ত ভাৰত ৰাষ্ট্ৰৰ বিৰুদ্ধত সংগ্ৰাম কৰিছিলোঁ, অস্ত্ৰ সংগ্ৰাম কৰিছিলোঁ, গতিকে আমাৰ মোবাইল ফোন বা আমাৰ ফোন টেপ কৰাটো কোনো অস্বাভাৱিক বুলি মই নাভাবোঁ। আৰু এইটো এটা মানে তেওঁলোকৰ সকলোবিলাক এজেঞ্চি, ভাৰত চৰকাৰে সকলোবিলাক এজেঞ্চিয়ে শুনিব, এইটোৱেই বিশ্বাস কৰোঁ। যিহেতু আমাৰ সংযুক্ত মুক্তি বাহিনী অসমে আলোচনাৰ প্ৰক্ৰিয়া 2011 চনৰ পৰা আৰম্ভ কৰিছে, আৰু মই 2015 চনত বাংলাদেশৰ পৰা প্ৰত্যাগমনৰ পিছত এই আলোচনা প্ৰক্ৰিয়াত সম্পূৰ্ণভাৱে অংশগ্ৰহণ কৰিছোঁ। আৰু মই এটা কথা নিশ্চিতভাৱে ক'ব পাৰোঁ যে আলোচনা প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰাৰ পিছত ৰাষ্ট্ৰৰ বিৰুদ্ধত মই কোনো তেনে কাম কৰা নাই। তেওঁলোকে এখন ভাৰত এখন গণতান্ত্ৰিক দেশ, এই গণতান্ত্ৰিক দেশ এখন হৈ পেলাই তেওঁলোকে ইজৰাইলৰ এটা সংস্থাক এইদৰে মানে কথোপকথন শুনাৰ মানে যিটো দায়িত্ব অৰ্পণ ন্যস্ত কৰিছে এইটো কেতিয়াও গ্ৰহণযোগ্য হ'ব বুলি নাভাবোঁ। আৰু যদি ভাৰত চৰকাৰে দিছে সেইটো এটা সুকীয়া কথা হ'ব, কিন্তু যদি ভাৰত চৰকাৰে নজনাকৈয়ে ইজৰাইলৰ সংস্থাটোৱে তেনেদৰে গোপনে তেওঁলোকৰ নিজস্বভাৱেই তেওঁলোকে এই কথোপকথন টেপ কৰাৰ ব্যৱস্থা কৰিছে, তেতিয়াহ'লে কিন্তু এইটো ভুল কৰিছে। আৰু এই ক্ষেত্ৰত ভাৰত চৰকাৰে তেওঁলোকৰ স্থিতি স্পষ্ট কৰিবৰ বাবে আমি ভাৰত চৰকাৰৰ প্ৰতি আহ্বান জনাইছোঁ।